Gokin, Aiza Day. Are babua, dekhte nahi ho ka? Amrawati bah, e bah bah bah, Amrawati bah, e bah Amrawati bah. Khorahi phul, tulohi, belpat, mane ebur khojuatoi mur kam. Tar agote sundor ekap gakhir sa. Eri, apuniat bemar dekhabola aise na puja koribola aise. Udor khat puru gol kesa mas khay, teo ako bhoja mas bisare. ও মূর্ছনা রোবা সোতালতে এভাগি মন্ত্র উচ্চারণ কইলে ঢপলিয়াই আহিব তুই ধরিবি তুমিও ধরিবা নাস্তি বুদ্ধি অযুক্তস্য নাস্তি বুদ্ধি অযুক্তস্য হি অযুক্তস্য ভাবনা তস অযুক্তস্য ভাবনা ডাঙরকে মাতিবি ডাঙরকে মাতিবি No so bhavayato shanti. No so bhavayato shanti. Asantaisya kuta sukham. Asantaisya kuta sukham. Deo palehi. Om shanti. Om shanti. Om shanti. Hey om shanti. Dhar. Dhar. Om Shanti, Om Shanti, Ayush Moti Bhava. Ahok, Deo Ahok. Hey, dhar, dhar. তোমালোকে মাত্র মোক খেদিবলৈ বিচৰা কিয় বয়স সদায় ৰৈ নাথাকে নহয় আৰু তই যে বিয়াৰ উপযুক্ত হৈছ সেইটো প্ৰমাণ তয়ে দিছ তোমাৰ এইবোৰ কথাই ভাল নাপাও মা লাইফটো মানুহৰ বৰবাদ কৰিবলৈ নহয়তো সেইবুলি লোকৰ ভাড়া ঘৰলৈ ভুমুকিয়া থাকিবলৈও নহয় যত সব দুখ এই ডাক্তৰটোৰ জোখতকৈ বেছি দেখুৱাই নিজৰ ইম্পৰ্টেঞ্চ বঢ়ায় ৰহ কেতিয়াবা বাপেকে অঘটন কৰি পেলাম কিবা আৰু এইজনী মূৰ্ছনা তাইকো মই চাই লওঁ ওম গণেশায় নমঃ ওম গণেশায় নমঃ ওম বিষ্ণুৱে নমঃ ওম শিৱায় নমঃ ওম সূৰ্যায় নমঃ ওম শ্ৰী সত্যনাৰায়ণায় নমঃ বৰণটো আনকচোন এই আদেউ অঁ দিয়ক মই যি কওঁ কৈ যাব শ্ৰীবিষ্ণু শ্ৰীবিষ্ণু ওম শ্ৰীবিষ্ণু ওম শ্ৰীবিষ্ণু ওম তৎসত হেল্ল' কোনে কৈছে নহয় দেউ ফোনটো প্ৰথম ৰিচিভ কৰিব লাগিব ধৰ ধৰ ভাদ্ৰ মাছে ভাদ্ৰ মাছে তীৰ্থ দ্বিতীয় তীৰ্থ মই দিয়াই বিশ্বজিৎ কাকতি বিশ্বজিৎ কাকতি অ নহয় শান্তনু মহন্ত নহয় বিশ্বজিৎ কাকতি ৰবহে খেলি মেলি নকৰিব ফাল্টামি নকৰিব অ শান্তনু মহন্ত কওকচোন নহয় নহয় বিশ্বজিৎ কাকতি আপুনি দেৱে কোৱাটো ক'বহে
পুরোহিত কর্ম হেতু পুরোহিত কর্ম হেতু কখন পুরোহিত কর্ম হেতু পুরোহিত কর্ম হেতু শ্রী শ্রী নারায়ণ সত্যনারায়ণ শ্রী শ্রী সত্যনারায়ণ কৃতকর্ম কুরু কৃতকর্ম কুরু কৃতকর্ম কুরু কৃতকর্ম কুরু অহং করুমি হয় হয় কখন দিম মই চাই দিম দিনটো কেতিয়া খালি আছে মই চাই দিম হ'ব দিয়ক এই চব মানে বিষ্ণু পূজা শিৱ পূজাহে হ'ব হ'ব মই ৰিমাইণ্ডাৰ দি থ'ম বুলি ক'ম মই ৰিমাইণ্ডাৰ দি থ'ম আপুনি এটা কাম কৰিব এইটো মোৰ হোৱাটছআপ নাম্বাৰ আপুনি হাতযোৰ কৰি থকা স্মাইলি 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 এটা দি আপোনাৰ উদ্দেশ্যটো ব্যাখ্যা কৰি মোলৈ ছেণ্ড কৰি দিব বাকী কথা পাত ভালদৰে বুজাই দিয়ে হেল্ল' পূজা পূজা দায়তে হি বিষয়ান পুংস সংগস্তস্য পদায়তে মই শ্ৰী শ্ৰী দিয়াই ক'লো মানে কনক চন্দ্ৰ দেৱশৰ্মাদেৱৰ এছিষ্টেণ্ট হয় আপুনি এটা সুন্দৰকৈ স্মাইলি দি কি পাতিব খুজিছে আমালৈ প্ৰেৰণ কৰক ভক্তিভাৱেৰে দেই এইখিনিতে আমি এটা কথা কৈ থওঁ আমাৰ কিছুমান কোড নাম্বাৰ থাকে যেনে ধৰক আপুনি গণেশ পূজা পাতিবলৈ আপুনি জি লিখক স্মাইলি দি এটা স্লেচ দিয়ক যদি বিষ্ণু পূজা পাতিব খুজিছে তেনেহ'লে ভি লিখক আৰু যদি আপুনি শিৱ পূজা পাতিব খুজিছে তেনেহ'লে এছ আই ভি লিখক আৰু যদি মেৰেজ পাতিব খুজিছে এম লিখক আমি পঞ্জিকা চাই আপোনালোকৰ ডেটবোৰ আপোনালোকৰ ঠিকনাত প্ৰেৰণ কৰিম এইখিনিতে আৰু এটা কথা আপোনালোকক যদি কিবা কাৰণত পূজাৰ সামগ্ৰী যেনে ধৰক দুৰ্লা কলপটুৱা আপোনাৰ চুৰিয়া গামোচা যিয়ে লাগে আমি আপোনালোকক যোগান ধৰিম সুলভ মূল্য হ'ব অ'কে থেংক ইউ বাই ঐ তই এইবোৰ কি ব্যৱসায় আৰম্ভ কৰিছ চাওঁ দেউ মই ডিজিটেল যুগৰ এছিষ্টেণ্ট ডিজিটেলি এটা বিজনেছ প্লেন কৰিছোঁ মইতো কাৰো অন্যায় কৰা নাই না চুৰ কৰিছোঁ না ডকাইত কৰিছোঁ দিয়ক সেই টিলিঙাটো আকৌ এবাৰ বজাই দিয়ক বাপৰে দেউ আপুনি কিন্তু সঁচাই বেছ বেলেগ হৈ গ'ল দেই কি শিকাইছে বুইছা আগতে ফোনত কথা পাতিবই নাজানিছিলো নহয় ইয়াকে কয় ডিজিটেল এছিষ্টেণ্ট সকলোৱে এটা নিজস্ব ষ্টাইল থাকে আগতে মোৰ মনত পৰে শনিবৰীয়া বজাৰত আপুনি এই যে নাপিতৰ পীৰাত বহি মুকলি আকাশৰ তলত আপুনি চুলি কাটিছে মই উদাহৰণ দিছো সেইবোৰ এতিয়া চেলুন হ'ল বিউটি পাৰ্লাৰ হ'ল আপুনি বিউটি পাৰ্লাৰলৈ যায় সেইবোৰ এতিয়া সন্মানীয় প্ৰফেশ্যন এতিয়া ময়ো বিচাৰোঁ যে মোৰ প্ৰফেশ্যনটো অকণ আপগ্ৰেড হওক মানুহে সন্মানৰ চকুৰে চাওক মাজে মাজে খালি সেই চেলি হেচি ইংৰাজীটো সোমাই থাকিব ষ্টেণ্ডাৰ্ডটো মেইনটেইন কৰিব লাগিব না বাপৰে বাপ ঐ চুজি চাহ লৈ আহ তই চালক চালক আপোনালোকে চাহ খাওক পূজা শেষ হবলৈ আৰু বেছি দেৰি নাই এই বীৰেন্দ্ৰহঁতক নাই মতা নেকি মাতাতটো মাতিছে মায়ে ময়ো মাতি আহিছো কিন্তু নাজানে জানো ক'ত চাগে আহিবলৈ দিব ময়ে প্ৰসাদৰ পাত এখন দি আহিবগৈ লাগিব মনে মনে বীৰেন্দ্ৰাৰ নাইট ডিউটি আছে চাগে তাকে খুৰীৰ মনে মনে আহিবলৈ মন আছিল কিন্তু জানো এতিয়া কি কৰে চাহ খাওক পাৰোবা চাহ লোৱা পাৰো বাইদেউ কিবা চাই আছে হ'বলা চাহ লওক নাই পাৰোৱে আজিকালি আমাক পাত্তাই নিদিয়ে তেনেকৈ কিয় কৈছা তোমাৰহে দেখোন আজিকালি আমাৰ কাৰণে কথা পাতিবলৈ সময় নাই কোনে সেইটো ক'ত কাক দেখিলা এই এনেই মাজে মাজে একোটা ব্লেংক ফায়াৰ দি দিওঁ ভয় খাই থাকিব আকৌ ডাক্তৰ ছাৰে বা ভিতৰত কি কৰি আছে ছাৰক কিন্তু বিৰাট ভাল লাগে দেই মানুহটো বৰ ভাল আমাৰ এই অমৰাৱতীক একেবাৰে আপোন কৰি লৈছে তাকেইতো আমাৰ দেউতাহঁতে বৰ ভাল পায় নহয় তেওঁৰ দৰে ডাক্তৰ এজনে আৰামত কোনোবা চহৰত পোষ্টিং লৈ নাৰ্ছিং হোমতো চাকৰি কৰি থাকিব পাৰিলেহেঁতেন মই পাহৰিছিলোৱে মূৰ্চনাৰ সৈতে ডাঙৰ কথা এটা আছিল এক মিনিট দ
জন্মতে কোনো মানুহেই বেয়া নাথাকে, কিন্তু পৰিৱেশ আৰু পৰিস্থিতিয়ে মানুহক পিছলাই দিয়ে। তোমাৰ প্ৰতি থকা মোৰ আন্তৰিকতাৰ বাবে মই তোমাৰ বেয়া হ'বলৈ দিব নোৱাৰোঁ। এই কথাবোৰ কিন্তু তুমি কাৰো আগত নক'বা। সাধাৰণতে এইখিনি সময়ত মই চাহ নাখাওঁ, কিন্তু তুমি আনিলা যেতিয়া আৰু ঔ মিচ পাৰোঁ আহক। চৰি, অলপমান ডিষ্টাৰ্ব কৰিলোঁ। পাৰোবা, মই একো অসুবিধা কৰা নাইতো। নাই নাই, ফুকনদাই কিবা বিজি হৈ আছে বুলি ভাবিহে মই চাহ কাপ লৈ আনিলোঁ। আচ্ছা মিছ পাৰোঁ, বৰ্তমান আপোনাৰ স্বাস্থ্য নিশ্চয় ঠিক আছে। মই গৈ থাকোঁ। ৰ'বা মোচনা, তুমি কাপটো লৈয়ে যাব পাৰিবা, তেতিয়ালৈকে মই মিছ পাৰোঁৰ সৈতে কথাকেইটা পাতি লওঁ। তাৰমানে মোৰ সৈতে কথা পাতিবলৈ আপোনাৰ ওচৰত তৃতীয় ব্যক্তিৰ উপস্থিতি অপৰিহাৰ্য। মই ভাবোঁ সেইটো আমাৰ সকলোৰে বাবে ভাল, মানে ভাল লাগিব। মোৰো মূৰ্চনাৰ সৈতেহে বিশেষ কথা এটা আছিল। ঔ ইটছ অ'কে মূৰ্চনা, যদি তোমালোকৰ বিশেষ কথা আছে পাতা, মই অলপ পূজাৰ আনন্দ লওঁ। ঠিক আছে। বাৰু মূৰ্চনা, ডাক্তৰ ফুকনক তোমাৰ কেনে লাগে? ভাল, দাদা যথেষ্ট ভাল মানুহ। বেয়া নাপাবা, তোমাতকৈ মোৰ বয়স দুবছৰ হ'লেও বেছি, অভিজ্ঞতাও বেছি। মানে ফুকনদাক তুমি কিবা কথাত বেয়া পালা নেকি? ল'ৰা মানুহ, মন পিছলিবলৈ বেছি পৰ নালাগে নহয়। মানে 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 মই তোমাৰ কোনো কথাতে বদনাম হোৱাটো নিবিচাৰোঁ, সেইকাৰণেই ভিতৰলৈ সোমাই আহিলোঁ। আল্টিমেটলি তোমাক মই যথেষ্ট ভাল পাওঁ, তুমি মোৰ নিজৰ ভনীৰ দৰে। কিন্তু ফুকনদা তেনেকুৱা বেয়া মানুহ নহয়। জন্মতে কোনো মানুহেই বেয়া নাথাকে, কিন্তু পৰিৱেশ আৰু পৰিস্থিতিয়ে মানুহক পিছলাই দিয়ে। তোমাৰ প্ৰতি থকা মোৰ আন্তৰিকতাৰ বাবে মই তোমাৰ বেয়া হ'বলৈ দিব নোৱাৰোঁ। এই কথাবোৰ কিন্তু তুমি কাৰো আগত নক'বা। মাই চাগে মোক বিচাৰি আছে। ব'লা। মোচনা কাবিতা, পাৰো এইবাৰ ক্লাবত আমি এখন নাটক কৰাৰ প্লেন কৰিছো। হেল্ল' কি কৈছা? অ' পূজাৰ বাবে কল পকা নাই ন? একো নাই, কেঁচা কল দিলেও হ'ব। কাৰ বাইদেউ সৰু সৰু পেকেট দি দিলে ঘৰত পকাই খাব পাৰি। এক মিনিট হ'ল্ড কৰকচোন দেই। নাটক কৰা কথা শুনিলোঁ যে, মই আকৌ সেই ভেৰভেৰি লক্ষী পূজা সমিতিৰ তিনি বছৰকে মানে হিৰো। অঁ এওঁ কৈছে, মানে আমাৰ ইয়াৰ প্ৰতিখন নাটকতে এই হিৰোইনৰ কেৰেক্টাৰটো এক প্ৰকাৰ আমাৰ পাৰোৰ বাবে ফিক্সি। অ' হয় নেকি? হাই পাৰো, তুমিয়ে ন? হেৰি, মানে তোমাক কিন্তু হিৰোইন বৰ সুন্দৰ লাগিব দেই। একচুৱেলি মোৰ লগত আজিলৈকে যিমান এক্টৰ এক্ট্ৰেছে কাম কৰিছে, শিকিছে মোৰ পৰা, বহুত শিকিছে। তেওঁলোকেও মোক কোনোদিনে অসুবিধা দিয়া নাই, আৰু মোৰ যিমান পাৰোঁ তেওঁলোকক সহায় কৰোঁ। মোৰ মুড নাই, অ'কে? এই পাৰো, এই সত্যনাৰায়ণ পূজালৈ আহি খং কৰি যাব নাপায়, প্লিজ বহা না। অঁ এইবাৰ আমাৰ নাটকৰ হিৰো হ'ব ডক্টৰ ফুকন, মানে মই ভাবিছোঁ। আৰে কি কথা কোৱা, আই এম নট এন এক্টৰ। আৰে ৰিহাৰ্চল কৰিমতো, হৈ যাব নে কি কোৱা পাৰো? এক মিনিট। হেল্ল' হয় হয়, মই এছিষ্টেণ্টহে কৰোঁ। আপুনি এটা কাম কৰক, আপুনি ফেচবুক পেজত যাওক, আপুনি টাইপ কৰক যে পুৰোহিত কনক শৰ্মা, তাতে আমাৰ ডিটেইলছটো পাই যাব। হয় আপুনি, ন ন ন আপুনি পুৰোহিত কনক শৰ্মা মাৰক। ঠিক আছে, থেংক ইউ, বাই। এটা ভেৰ ভেৰ লক্ষী পূজা সমিতিৰ যি হাঁহি কান্দোনৰ নাটক, অকল নাটকেই নহয় নৃত্য নাটিকা। মোৰে জীৱনৰে সখা কৃষ্ণ। হেৰি, তুমি হিৰো কেৰেক্টাৰ প্লে কৰা ন? হয় হয়, তিনি বছৰ। মই মাতিম। থেংক ইউ, ৱেলকাম। হেৰি, আমাৰ আকৌ নাটকেই নহয়, তাৰমানে মোক বহুত জেগাৰ পৰা মাতে, মইহে টাইম দিব নোৱাৰোঁ, কামৰ ব্যস্ততা বেছিতো। এই সিদিনা মাতিলে তোমাৰ কাটনি গাঁও, এখন ধুনীয়া সামাজিক নাটক। আপুনি কান্দি
কৰিছে কিয়? বহুত ট্ৰেজেডি নাটক আছিল বুইছে, মইহে কৰিব নোৱাৰিলো। এতিয়া সেই নামটো মনত পৰিলে কিবা দুখ দুখ লাগি যায়। কিন্তু এটা কথা দেই, এই যে মূৰ্চনা, মূৰ্চনা কথা কৈছো, মূৰ্চনা কিন্তু খুব ধুনীয়া হিৰোইন হ'ব, অভিজ্ঞতাৰ পৰা কৈছো। আপোনাকো এটা মই এফ বি একাউণ্ট খুলি দিম, দৰকাৰ হ'লে আপোনাক অনা নিয়া কৰিবলৈ গাড়ীও ব্যৱস্থা কৰি দিম। কি? য়েছ, প্ৰেজেণ্টেশ্যনটো ভাল হ'ব লাগিব, দৰকাৰ হ'লে বেশভূষা সলনি কৰিব লাগিব, বেজটো আপুনি এফ বি একাউণ্টত আপোনাৰ ফটোখন অকণমান বেলেগ হ'ব আৰু। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। দেহা বৰ ভাল নহয় বুইছে, কিন্তু কি কৰিব, ৰাইজে নেৰে, এওঁকতো এতিয়া উদ্ধাৰ কৰিবই লাগিব। এৰাটো ৰাইজৰ কাম নকৰিলে কেনেকৈ হ'ব? এই শুনিছোঁ আপুনি বোলে আজিকালি বেজালিটো ধৰিছে, বৰ নাম কৰিছে। এ কিবা কৰিবলৈ নোৱাৰোঁ আমি নোকোন, আমি নিমিত্তহে মাথো, যি কৰিবলগীয়া আছে সকলো সেই উপাৰ্জনাই কৰি আছে। সৰ্বে ভৱন্তু সুখিনঃ, সৰ্বে সন্তু নিৰাময়ঃ, সকলো সুখেৰে থাকক, তাৰ কাৰণেতো খোজকাঢ়িব নোৱাৰা স্বত্তেও এইখন ঘূৰি ফুৰিছোঁ। কিন্তু আপোনাৰ নাম শুনিলেই ভূতে পলাই ফাট মেলে বুলি শুনিছোঁ। সুন্দৰ, ডিজিটেলি সমস্যা সমাধান কৰিবলৈ মই এটা নতুন ৱেবছাইট খুলিবলৈ অনুৰোধ জনাইছোঁ। আমাৰ এতিয়া গুৰুদেৱলৈকে চাওক, গুৰুদেৱৰ এফ বি একাউণ্ট আছে নহয়, মইহে খুলি দিছোঁ, তেওঁ হোৱাটছআপ একাউণ্টো নাছিল, মই গ্ৰুপ খুলি দিছোঁ। এতিয়া নিমন্ত্ৰণৰ কাৰণে মানুহে তেল খৰচ কৰি সময় খৰচ কৰি যাব নালাগে, ঘৰতে বহি সময় দিন সব নিৰ্ধাৰণ কৰিব পাৰি। গতিকে আপোনাৰ গোটেই বিষয়টো মই ভালদৰে পৰীক্ষা নিৰীক্ষা কৰিছোঁ দেই, আপোনাৰ এতিয়া প্ৰচাৰ প্ৰসাৰটো ডাঙৰ কথা। আপোনাকো এটা মই এফ বি একাউণ্ট খুলি দিম, দৰকাৰ হ'লে আপোনাক অনা নিয়া কৰিবলৈ গাড়ীও ব্যৱস্থা কৰি দিম। কি? য়েছ, প্ৰেজেণ্টেশ্যনটো ভাল হ'ব লাগিব, দৰকাৰ হ'লে বেশভূষা সলনি কৰিব লাগিব, বেজটো আপুনি এফ বি একাউণ্টত আপোনাৰ ফটোখন অকণমান বেলেগ হ'ব আৰু, আপোনাৰ কথা বতৰা খোজ কাটল সকলো কিছু পৃথক হ'ব লাগিব। দিয়ক আশীৰ্বাদ, দিয়ক, কাৰোবাক কিবা লাগিলে মনতে ভাবক দেই, প্ৰভুৱে সব দিব। জয় লাখুটি বাবা, কথাবোৰ বুজিছেনে? সকলো সলনি হৈ যাব, সকলোৱে সলনি হৈ যাব। এইয়া মোৰ দেখোন পেৰালাইছিছ, মানুহে এনেকে নকয়তো, বেজৰ নাকতে খৰ। আপুনি অকণমানো চিন্তা নকৰিব, ডিজিটেল এছিষ্টেণ্ট ডি আই, এনি টাইম এনি প্লেচ। এনেই মই সেই ভেৰ ভেৰি লক্ষী পূজা সমিতিৰ তিনি বছৰকে হিৰো নহয় যা, মোৰ ওপৰত বিশ্বাস ৰাখকচোন। হ'ব হ'ব, এতিয়া গৃহস্থক মাত আঁঠু ল'ব লাগে। শ্ৰী শ্ৰী সত্যনাৰায়ণ নম কৃষ্ণ। অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ।